বাতিল হব লাগিবই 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 মা বাতিল হব লাগিবই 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 পুটুকৈ কাৰণে ভূমি নীতি বাতিল কৰক বাতিল কৰক বাতিল কৰক মৰাণত নতুন ভূমি নীতি আৰু কা বাতিলৰ দাবীত কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু আহোম জাতীয় গণমঞ্চ অসমৰ প্ৰতিবাদ মুখ্যমন্ত্ৰী আৰু উদ্যোগ মন্ত্ৰী পুতলিকা দা ডিব্ৰুগড় জিলা মৰাণ বামুণবাৰী তিনিআলি ৰাজপথত আজি ডাও ডাওকৈ জ্বলিল সৰ্বানন্দ সোণোৱাল আৰু চন্দ্ৰমোহন পাটোৱাৰীৰ পুতলিকা জাতি মাটি ভেটি ৰক্ষা কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰি শাসনৰ বাকজৰি হাতত লোৱা আৰু প্ৰতিটো কথাতে অনবৰতে পাহাৰ ভৈয়াম বৰাক ব্ৰহ্মপুত্ৰ বুলি মুখত আখৈ ফুটোৱা সৰ্বানন্দ সোণোৱালে এতিয়া কাৰ জৰিয়তে জাতি আৰু নতুন ভূমি নীতিৰ জৰিয়তে মাটি দি খিলঞ্জীয়া ভেটিটো দিল্লীৰ ওচৰত আঁঠুকাঢ়ি দিবলৈ আগবাঢ়ি যোৱাত ৰাজ্যখনত চাৰিওফালে প্ৰতিবাদৰ জোৱাৰ উঠিছে মুখ্যমন্ত্ৰী গৃহ জিলাৰ মৰাণতো প্ৰত্যেক দিনাই বিভিন্ন দল সংগঠনে ইয়াৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি আহিছে আজি মৰাণ বামুণবাৰী তিনিআলিত কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু আহোম জাতীয় গণমঞ্চ অসমৰ লেঙেৰী আঞ্চলিক সমিতিয়ে নতুন ঔদ্যোগিক ভূমি নীতি আৰু কা বাতিলৰ লগতে কৃষক নেতা অখিল গগৈক বিনাচৰ্তে মুক্তি দিয়া আৰু উন্নত স্বাস্থ্য চিকিৎসা কৰাৰ দাবীত এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে কৃষক মুক্তি সংগ্ৰাম সমিতি লেঙেৰী আঞ্চলিক সমিতিৰ সভাপতি দেৱজিৎ বৰুৱা আৰু আহোম জাতীয় গণমঞ্চ অসমৰ লেঙেৰী আঞ্চলিক সমিতিৰ সভাপতি পল্লৱ দুৱাৰাৰ নেতৃত্বত প্ৰতিবাদীসকলে বিজেপি চৰকাৰৰ বিৰুদ্ধে বিভিন্ন প্ৰতিবাদী শ্লোগান দি আকাশ বতাহ কঁপাই তোলাৰ লগতে সকীয়তি প্ৰদান কৰে যে যদি চৰকাৰে তেওঁলোকৰ দাবী কাৰ্যকৰী নকৰে তেন্তে অনাগত দিনত লকডাউন নামনি ৰাজপথলৈ ওলাই আহিব আজি লেঙেৰী আঞ্চলিক কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু আহোম জাতীয় মঞ্চ লেঙেৰী আঞ্চলিক সমিতিৰ উদ্যোগত আজি আমি যি উদ্যোগীকৰণৰ যি ভূমি নীতি এই ভূমি নীতি বাতিল কৰিবৰ কাৰণে আমি চৰকাৰক দাবী জনাই সৰ্বানন্দ সোণোৱাল চন্দ্ৰমোহন পাটোৱাৰী আৰু নতুন ভূমি উদ্যোগীকৰণৰ যি ভূমি নীতি এই ভূমি নীতিখন আমি বাস কৰিছোঁ যিহেতু আপোনালোকে জানে যে অসমৰ মানুহক বিজেপি চৰকাৰে যিটো ৰাম টাঙোন দিছে পোনপ্ৰথমতেই জাতি আৰু ভেটিটো বাংলাদেশৰ হাতত গতাই এতিয়া আমাৰ মাটিখিনি বহিৰাগতৰ হাতত গতাই দিব বিচাৰিছে এয়া কেতিয়াও আমি হ'বলৈ নিদিওঁ যেতিয়ালৈকে অসমৰ আমি সংগ্ৰামী মানুহসকলৰ এক কিন্তু তেজ থাকিব তেতিয়ালৈকে আমি বিজেপি চৰকাৰৰ এনেধৰণৰ কাৰ্যকলাপ কেতিয়াও আমি সম্ভৱ হ'বলৈ নিদিওঁ দ্বিতীয় কথাটো হৈছে অখিল গগৈ ডাঙৰীয়াক চৰকাৰে বন্দী পণবন্দী কৰি ৰাখি তেখেতক জেল হাজোতত ৰাখি যিধৰণে অসমৰ ওপৰত ইখনৰ পিছত সিখন নতুন আইন জাপি দিব লৈছে সেয়া আমি অসমবাসীয়ে দেখিছোঁ আৰু অসমক কোঙা কৰাৰ যি চেষ্টা বিজেপি চৰকাৰে চলাইছে জাতি মাটি ভেটি যি শ্লোগান দিছিলে এইখন বিজেপি চৰকাৰে প্ৰথমতে জাতিটো বাংলাদেশৰ হাতত কাৰ জৰিয়তে জাপি দিলে আজি পুনৰ ভূমি নীতিৰ জৰিয়তে তেখেতলোকে মাটি উপা আমাৰ যিখিনি মাটি আছে এই মাটিখিনি বহিৰাগতৰ হাতত চমজাই দিব বিচাৰিছে এনেধৰণৰ কথা আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ অসমৰ ৰাইজে কৃষিকৰ্ম কৰি খাই আছে আৰু এনেধৰণে খাই থাকিব কিন্তু এইখন চৰকাৰক হকীয়াই দিব বিচাৰিছোঁ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তুমি জাতি মাটিৰ কথা কৈ কেনে আহিছিলা কিন্তু আজি তুমি এই অসমীয়া মানুহক বাংলাদেশী হাতত জাতিটো গতাই বহিৰাগতৰ হাতত কিন্তু আপুনি মাটিখিনি গতাই দিব লৈছে ইয়াত এটা কথা কৈ থওঁ আগতে আমি এটা কথা শুনিছিলোঁ এহোপাইত সেই সময়ত আমাৰ অসমীয়া মানুহক ভাং মদ কানি আৰু দুই এটকা পইচা দি আমাক লুটি খাইছিল আৰু এতিয়া বিজেপি চৰকাৰে চাউল দাইল আৰু 500ৰ পৰা 2000 টকা দি আমাৰ গোটেই সম্পদ সোপা আমাৰ জাতি মাটি সকলো তেখেতলোকে লুটিবলৈ যি চেষ্টা কৰিছে ইয়াক কেতিয়াও আমি মানি নলওঁ তাৰ কাৰণে এখন চৰকাৰক সকীয়াই দিছোঁ আৰু অখিল গগৈ ডাঙৰীয়া উন্নত স্বাস্থ্য পৰীক্ষা কৰক আৰু অখিল গগৈ ডাঙৰীয়াক শীঘ্ৰে মুক্তি দিয়ক নহ'লে ৰাজপথত আন্দোলন ভয়ানক হ'ব গণতান্ত্ৰিকভাৱে হ'ব আপোচবিহীনভাৱে হ'ব আমাৰ কৃষক মুক্তিৰ সিদ্ধান্ত অচল আৰু অটল এই কথা চৰকাৰক সৰ্বানন্দ সোণোৱালক সকীয়াই থ'লোঁ চৰকাৰখনে জাতি মাটি ভেটি কথা কৈ পিনে প্ৰথমতে আনিলে কাৰখন আনি পিনে অসমীয়া জাতিটো শেষ কৰিলে তাৰপিছতে তেওঁলোকে ভূমি নীতি আনিছে ভূমি নীতি আনি আমাৰ খিলঞ্জীয়া মানুহৰ যিবিলাক ভূমি আছে তেখেতলোকে সেইবিলাক সৰ্বনাশ কৰিব বিচাৰিছে মুঠতে কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰে অসমক লুটি পুতি খাই শেষ কৰিছে সেই ক্ষেত্ৰত আমি
আহোম জাতীয় গণমঞ্চ আমাৰ জাতি মাতি ভেটি কথা কোৱা হবন্দ সোণালক ধিক্কা জনাইছোঁ। তেখেতে যি জাতীয় নায়ক হিচাপে আখ্যা পাইছিলে আজি তেখেতক আমি জাতিদ্রোহী হিচাপে আখ্যা দিছোঁ। আৰু লগতে আৰু এটা কথা কওঁ যে অখিল গগৈক তেখেতলোকে আজি তারিখলকে যে বন্দী করে রাখিছে বন্দী ক্ষেত্রে তেখেতে যে বেমার ভুগি আছে সেই বেমার তেখেতলোকে সম্পূর্ণভাবে ট্রিটমেন্ট করা নাই, তাকে আর ট্রিটমেন্ট করবর কারণে আমি অনুরোধ জানাইছো। নহলে আমি আগন্তক দিনত গণতান্ত্রিক মাধ্যমে আমি কোনো ধরনের তেখেতলোকের বন্ধন নামানি আমি রাজপথে উলাই হবলে বাধ্য হ'ম।